পুনৰ গোলাঘাটত জাৰি কৰা হৈছে 144 ধাৰা, শান্তি শৃংখলা অটুট ৰখাৰ বাবে জাৰি কৰিছে বুলি ইতিমধ্যে ঘোষণা কৰিছে গোলাঘাট প্ৰশাসনে। আমাৰ সৈতে আছে গোলাঘাটৰ উপায়ুক্ত মৃগেশ নাৰায়ণ বৰুৱা, আমি তেখেতৰ সৈতে কথা পাতিম। 144 ধাৰা পুনৰ জাৰি কৰা হৈছে গোলাঘাটত, এই সন্দৰ্ভত কি কয় আৰু কি কি থাকিব বা কি কি কৰিব নোৱাৰিব মানুহে? সাধাৰণতে 144 ধাৰা আৰু পুনৰ তাৰ বৰ্ধিত কৰা হৈছে, এইখিনি কোভিড পৰিস্থিতি বা বিভিন্ন ধৰণৰ হেৰি কাৰণে এইটো কৰা হৈছে। তাত আমি 5 জনতকৈ অধিক মানুহ আমি উইদাউট পাৰ্মিশ্যন আমি সমবেত হ'বলৈ নিদিওঁ, আৰু যিহেতু কোভিডৰ বিভিন্ন বাধ্যবাধকতা আছে সেইবিলাক সম্পূৰ্ণভাৱে পালন কৰাৰ কাৰণে আমাৰ যিখিনি ছিকিউৰিটি ফ'ৰ্চ আছে, এজেঞ্চি আছে, সেইখিনিক সহায় কৰাৰ কাৰণে 144 দিয়া হৈছে। আণ্ডাৰত আমাৰ আৰু কেইটামান বস্তু আছে, যে যেনে কেঁচা চাহপাতৰ পৰিবহণ 9 বজাৰ পিছত বন্ধ থাকিব, আৰু লালিগুৰৰ আপোনাৰ মানে ষ্টৰেজ আৰু পৰিবহণত বাধা আছে, এইখিনিও বাধা অব্যাহত থাকিব। 144 ধাৰাৰ পৰা কোন কোন মুক্ত হৈ থাকিব পাৰিব বা কোন কোন লোক এই অন্তৰ্গত নহ'ব, অন্তৰ্ভুক্ত নহ'ব? এইটো ইমাৰ্জেঞ্চি চাৰ্ভিচখিনি সদায় মুক্ত হৈয়ে থাকে, ইমাৰ্জেঞ্চি ডক্টৰ, তাৰপিছত ভেটেনেৰিয়ান, তাৰপিছত ৱাটাৰ ছাপ্লাই, আৰু লগতে যিখিনি ফায়াৰ ব্ৰিগেড ইত্যাদি পুলিচ, এইখিনি মানুহ এচেঞ্চিয়েল চাৰ্ভিছ, অলপ বিদ্যুৎ বিভাগ, সদায় মিউনিচিপাল ৱৰ্কাৰ, এইবিলাক মুক্ত হৈ থাকিব। এটা এটা প্ৰসংগ আমি উল্লেখ কৰিব বিচাৰিছোঁ, হওক সিদিনা কাজিৰঙা অথৰিটিয়ে হওক বা গোলাঘাটৰ যি পথ পৰিবহণ, তেওঁলোকে এটা ব্যৱস্থা গ্ৰহণ কৰিছিলে যে ইয়াত যি স্পীড লিমিটটো সেইটো অকণমান গুৰুত্ব দিছিলে, আৰু বিগত সময়ছোৱাত আপুনিও যেতিয়া বোকাহাটৰ SDO আছিলে তেতিয়া এটা বিষয় গুৰুত্ব দিছিলে যে হেলমেট পৰিধানটো বাধ্যতামূলক কৰিছিলে, কিন্তু আমি সচৰাচৰ দেখা পাওঁ সেই বিষয়টো আচলতে প্ৰাধান্য নাপায়। এই বিষয়টো সন্দৰ্ভত কি ক'ব বিচাৰে? সেইটো আমাৰ পৰিবহণ আইনৰ অধীনত আছে, বাধা নিষেধ আছে, সেইটো আমাৰ পুলিচ বিভাগ আৰু পৰিবহণ বিভাগে ব্যৱস্থা লৈ আছে, আৰু সেইটো আমি কঠোৰভাৱে পালন কৰাৰ কাৰণে ইতিমধ্যে নিৰ্দেশ দিছোঁ। কেতিয়ালৈকে চলি থাকিব 144 ধাৰাটো, তেনেকুৱা কিবা নিশ্চয়তা? এইটো আমাৰ 2 মাহৰ থাকে, তাৰপাছত আৰু আমি চাই লওঁ পৰিস্থিতি কি হয়। এনে এইবাৰ বানপানী অহা নাই বা এনে কাজিৰঙা বা বোকাখাট বা গোলাঘাট জিলাৰ কোভিড পৰিস্থিতিটো কেনেকুৱা? ক্ৰমাগতভাৱে উন্নত হৈছে, আমাৰ কালি প্ৰায় 0.97 আছিলে, 1ৰ তললৈ গৈছে, যদিও বা আমাৰ 41 জন আছিলে পজিটিভ গোটেই জিলাত, আজি চাওঁ কি হয়। এইকেইদিন আমাৰ 35ৰ পৰা 40ৰ ভিতৰত আছে, এদিন মাত্ৰ 50ৰ ঘৰ পাইছিলগৈ, আৰু সেইভাগে আমি অসমৰ ভিতৰত দ্বিতীয় বা তৃতীয় বা চতুৰ্থ স্থানত থাকোঁ, গুৱাহাটী প্ৰথমত আছে, কালি আমি দ্বিতীয়ত আছিলোঁ মানে পজিটিভিটিৰ ক্ষেত্ৰত, তাৰ আগত আমি তৃতীয়ত আছিলোঁ, তাৰ আগৰ কেইদিনমান আমি চতুৰ্থত আছিলোঁ, এইধৰণে চলি আছে, আৰু তাৰ কাৰণে আমি এতিয়া পূৰ্ণদমে ভেকচিনেশ্যনৰ ড্ৰাইভ চলাই আছোঁ। আমাৰ হাতত ভেকচিন আছিলে, আজি আমাৰ প্ৰায় 6,000 ভেকচিন আমাৰ বিভিন্ন চেণ্টাৰলৈ দিয়া হৈছে। ধন্যবাদ জনাইছোঁ, এয়া আছিল গোলাঘাটৰ DC উপায়ুক্ত মৃগেশ নাৰায়ণ বৰুৱা, আৰু তেখেতে বিভিন্ন বিষয় লৈ ইতিমধ্যে আলোচনা এটা পৰ্যালোচনা সভাটো মিলিত হৈছে, আৰু আমি 144 ধাৰাৰ সন্দৰ্ভত সমগ্ৰ কথাখিনি পাতিছোঁ।